মোৰ দেউতা শ্ৰীযুত বাণীকান্ত বৰুৱাৰ চৰণ কমলত। আজিৰ শীৰ্ষক পিতায়ো কৈ কুশলে থাক। পিতাই তোৰ ঘৰ এৰি আহিবৰে পৰাই উদং হলো মই সঁচাই। উদং দুহাতেৰে চপাই সোণোৱালী শইচ, যাৰে জহে দুটি খেতি জীৱনলৈ। মমত্বৰ ভঁৰালত মমতাৰ শইচ চপালো। মোৰ চোতালত কল কলাই থকা হ'ল এমুঠি শব্দৰ। ঈশ্বৰে সৰজা মৌ বৰষা, মোৰ পজাঘৰত তাহাঁতবোৰৰে আমোল মোল গোন্ধ। দুচকুত জলমলাই উঠা সপোন মোৰ তাহাঁতবোৰকে লৈ। পুৱা গধূলি তাহাঁতৰ আঘোণৰ খেতি চপোৱাৰ অখৰা, মাটিৰ মানুহে সিহঁত। চাৰিতে প্ৰাণীৰে জুতি লোৱা মোৰ সংসাৰৰ হাল। ৰ'দ বতাহৰ প্ৰখৰতাক নেওচি, বাৰিষাৰ প্ৰকোপকো আওকাণ কৰি বাইছো জীৱনৰ এহালিচা মাটি। পিতায়ো তহঁতৰ আশীৰ্বাদতেই গঢ়া মোৰ সংসাৰখন। আঁউসীৰ নিশাও জোন জ্বলে, আঁউসীৰ নিশাও জোন জ্বলে প্ৰেমৰ। কৰ্তব্যৰ দিগ বাণীৰে খমখমীয়া কাপোৰ সাজ মোৰ এপৰলৈকো এৰিবলৈ টান। নিৰ্ভয়তা আত্মবিশ্বাসৰ বোতাৰে জলমলাই থকা ৰিহাখনে সদায়ে ৰাখিছে মোৰ মান। পিতায়ো তই আচলত বান্ধি দিয়া সাঁচতীয়া শব্দবোৰ পৰিস্থিতিৰ গৰাখহনীয়াত থিৰে থাকিব পৰা হৈছো পিতাই। জীৱনৰ গুৰি বঠা ধৰিব পৰা হৈছো। পিতায়ো তই কুশলে থাক। ৭২ৰ দেওনা পাৰ হৈ আৰু আগুৱাই গৈ নতুন বাট আগ পিতাই, তই কুশলে থাক।